আকাশবাণী গুৱাহাটী পৰ আঞ্চলিক বাতৰি পঢ়িছে উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, গুৱাহাটী পৌৰ নিগমৰ 57টা ৱাৰ্ডৰ বাবে আজি পুৱাৰে পৰা ভোটগ্ৰহণ, 8 লাখ ভোটাৰে নিৰ্ণয় কৰিব 197গৰাকী প্ৰাৰ্থীৰ ভাগ্য, 28 এপ্ৰিলত এদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ, ডিফু আৰু ডিব্ৰুগড়ত কেইবাটাও কাৰ্যসূচী, অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা গুজৰাটৰ বিধায়ক জিগ্নেশ মেৱানীক 3 দিনৰ আৰক্ষী জিম্মালৈ, গুৱাহাটীত আজিৰে পৰা 4দিনীয়া কাৰ্যসূচীৰে 7ম ভাৰত ঔদ্যোগিক মেলা আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত আজি দিল্লী কেপিটেলছ ৰাজস্থান ৰয়েলছৰ মুখামুখি। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আজি পুৱা আৰম্ভ হৈছে। বিয়লি 4:30 বজাত এই ভোটগ্ৰহণৰ সামৰণি পৰিব। মহানগৰীখনৰ 757টা ভোটগ্ৰহণ কেন্দ্ৰত শান্তিপূৰ্ণ আৰু নিয়াৰিকৈ ভোটগ্ৰহণ সম্পন্ন কৰাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আজি নিগমৰ অধীনৰ 57টা ৱাৰ্ডৰ বাবে ভোটগ্ৰহণ কৰা হৈছে। মুঠ 60টা ৱাৰ্ড থকা গুৱাহাটী পৌৰ নিগমৰ 3খন আসনত ইতিমধ্যে বিজেপি প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছে। আজিৰ ভোটগ্ৰহণত প্ৰায় 8 লাখ ভোটদাতাই 197গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। অহা 24 এপ্ৰিলত এই আটাইকেইটা ৱাৰ্ডৰ ভোটগণনা কৰা হ'ব। উল্লেখযোগ্য যে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত এইবাৰ প্ৰথমবাৰৰ বাবে EVMৰ ব্যৱস্থা কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মহানগৰীৰ প্ৰতিগৰাকী নাগৰিককে তেওঁলোকৰ ভোটদানৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আহ্বান জনাইছে। নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আজি মহানগৰীৰ সকলো চৰকাৰী কাৰ্যালয় বন্ধ ৰখাৰ লগতে বেচৰকাৰী প্ৰতিষ্ঠানত কাম কৰা কৰ্মচাৰীসকলকো ভোটদানৰ সুবিধা দিবলৈ তেওঁ সংশ্লিষ্ট প্ৰতিষ্ঠানসমূহৰ কৰ্তৃপক্ষক আহ্বান জনায়। আনহাতে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝায়ো মহানগৰবাসীক মুক্ত মনেৰে ভোটদান কৰিবলৈ আহ্বান জনাই কয় যে নিৰ্বাচন সুকলমে সম্পন্ন কৰাৰ বাবে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নিৰ্বাচনৰ বাবে 3000গৰাকী ব্যক্তিক প্ৰশিক্ষণ দি সাজু কৰি তোলা হৈছে বুলিও তেওঁ জানিবলৈ দিয়ে। কামৰূপ মহানগৰ জিলা প্ৰশাসনে পৌৰ নিগমৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আজি বিয়লি 4:30 বজালৈ পৌৰ নিগমৰ অধীনৰ এলেকাসমূহত সুৰা নিষিদ্ধ ঘোষণা কৰিছে। এই ঘোষণা ভোটগণনাৰ দিনটোতো প্ৰযোজ্য হ'ব। একেদৰে মহানগৰ আৰক্ষীৰ আয়ুক্ত হৰমিত সিঙেও পৌৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি মহানগৰীখনৰ নিৰাপত্তাৰ দিশত মহানগৰ আৰক্ষীয়ে প্ৰয়োজনীয় গুৰুত্ব আৰোপ কৰিছে বুলি প্ৰকাশ কৰে। নিৰ্বাচনৰ বাবে বহিৰাজ্যৰ আৰক্ষী বাহিনীৰো সহায় লোৱা বুলি তেওঁ লগতে জানিবলৈ দিয়ে। উল্লেখযোগ্য যে গুৱাহাটী পৌৰ নিগমৰ মুঠ 757টা ভোটগ্ৰহণ কেন্দ্ৰৰ 80টা কেন্দ্ৰ মহিলা বিষয়া কৰ্মচাৰীৰ দ্বাৰা পৰিচালনাৰ ব্যৱস্থা কৰা হৈছে। এই কেন্দ্ৰসমূহত 80গৰাকী প্ৰিজাইডিং বিষয়া আৰু 240গৰাকী পলিং বিষয়াৰ দায়িত্ব মহিলা বিষয়া কৰ্মচাৰীক অৰ্পণ কৰা হৈছে। তদুপৰি এই ভোটগ্ৰহণ কেন্দ্ৰকেইটা নিৰীক্ষণৰ দায়িত্বও আৰক্ষীৰ মহিলা বিষয়া কনিষ্টবলৰ ওপৰত ন্যস্ত কৰা হৈছে। আনহাতে এইবেলি পৌৰ নিগমৰ নিৰ্বাচনত কোনো আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰৰ ব্যৱস্থা ৰখা হোৱা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণৰ উদ্দেশ্যে অহা 28 এপ্ৰিলত অসমলৈ আহিব। প্ৰধানমন্ত্ৰীগৰাকীক আদৰাৰ বাবে ৰাজ্য চৰকাৰে ব্যাপক প্ৰস্তুতি গ্ৰহণ কৰিছে। শ্ৰীমোদীয়ে প্ৰথম কাৰ্যসূচীত অংশ হিচাপে সেইদিনা কাৰ্বি আংলং জিলাত শান্তি আৰু উন্নয়নৰ সমাৱেশত সম্বোধন কৰিব। এই সমাৱেশতে প্ৰধানমন্ত্ৰীগৰাকীয়ে জিলাখনত পশু চিকিৎসা মহাবিদ্যালয়, কৃষি মহাবিদ্যালয় আৰু 2খন আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব। তদুপৰি এই কাৰ্যসূচীতে তেওঁ অমৃত সৰোবৰ আঁচনিৰো শুভাৰম্ভ কৰিব। প্ৰধানমন্ত্ৰীগৰাকীৰ দ্বিতীয়টো কাৰ্যসূচীৰ অংশ হিচাপে ডিব্ৰুগড় জিলাৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিৰ্মাণ কৰা 7খন কৰ্কট চিকিৎসালয়ৰ শুভাৰম্ভ কৰিব। প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে এই অনুষ্ঠানতে ৰাজ্যত আৰু 7খন কৰ্কট ৰোগ চিকিৎসালয়ৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিব। উল্লেখযোগ্য যে অসম চৰকাৰ আৰু টাটা ন্যাসৰ সৌজন্যত নিৰ্মাণ হ'বলগীয়া এই চিকিৎসালয়কেইখনৰ শুভাৰম্ভ আৰু নৱনিৰ্মিত কৰ্কট ৰোগ চিকিৎসালয়ৰ উদ্বোধনী অনুষ্ঠানত বিশিষ্ট উদ্যোগপতি ৰতন টাটা উপস্থিত থকাৰ কথা। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত কালি ৰাজ্য চৰকাৰৰ শীৰ্ষ বিষয়াসকলৰ সৈতে এই সন্দৰ্ভত বিতং আলোচনা কৰে। ডঃ শৰ্মাই লগতে এই বৈঠকতে দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সমাগত অসম আগমনৰ প্ৰতি লক্ষ্য ৰাখিও বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয়। প্ৰতিৰক্ষা মন্ত্ৰী শ্ৰী ৰাজনাথ সিঙে এই গুৱাহাটী ভ্ৰমণৰ সময়ত 1971 চনৰ ভাৰত পাকিস্তান যুদ্ধৰ বীৰ যোদ্ধাসকলক সম্বৰ্ধনা জ্ঞাপন কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে টুইট বাৰ্তাযোগে অৱগত কৰিছে। ইফালে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কালি তিনিচুকীয়া জিলাৰ মাকুমৰ শুকানপুখুৰীত নিৰ্মাণ হ'বলগীয়া নতুন কৰ্কট ৰোগ চিকিৎসালয়খন নিৰ্মাণৰ প্ৰস্তাৱিত স্থান পৰিদৰ্শন কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 28 এপ্ৰিলত ডিব্ৰুগড়ৰ পৰা ভাৰ্চুৱেল ব্যৱস্থাৰে এই চিকিৎসালয়খনৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰিব। স্বাস্থ্যমন্ত্ৰী শ্ৰীমহন্তই প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয়খনৰ স্থানত উপস্থিত হৈ জিলা প্ৰশাসন আৰু চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ কাৰ্যবাহী বিষয়া আৰু লোকনিৰ্মাণ বিভাগৰ অভিযন্তাৰ সৈতে বৈঠকত মিলিত হৈ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰে। শ্ৰীমহন্তই নিৰ্মাণকাৰী প্ৰতিষ্ঠানক ক্ষিপ্ৰতাৰে চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে।
মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কামৰূপ জিলাৰ চাংচাৰীত মুকলি হ'বলগীয়া এইমছত চিকিৎসাৰ বাবে অহা ৰোগী আৰু অন্যান্য লোকসকলৰ সহায় হোৱাকৈ কালি আমিনগাঁৱত অতিথিশালা তথা যাত্ৰীনিবাস আৰু শৰাইঘাট হ্ৰদ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। অসম পৰ্যটন উন্নয়ন নিগমে 43 কোটি টকা আৰু 5 কোটি টকা ব্যয় সাপেক্ষে এই প্ৰকল্প ৰূপায়ণ কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই এই অনুষ্ঠানতে পৰ্যটন সঞ্জীৱনী আঁচনিৰ অধীনত 114 গৰাকী পঞ্জীয়নভুক্ত ট্যুৰ অপাৰেটৰক 2 লাখ টকাকৈ আৰু 605 গৰাকী পৰ্যটক গাইডক 25,000 টকাকৈ বিত্তীয় সাহায্য আনুষ্ঠানিকভাৱে প্ৰদান কৰে। আনহাতে ডক্টৰ শৰ্মাই মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত অসম খাদ্য আৰু অসামৰিক যোগান নিগম লিমিটেডে ৰূপায়ণ কৰা অসমৰ গ্ৰামাঞ্চলত ধান সংৰক্ষণৰ বাবে গুদামঘৰ স্থাপন নামৰ ৰাজ্য চৰকাৰৰ এখন ধ্বজাবাহী আঁচনিৰো শুভাৰম্ভ কৰে। ইয়াৰ অংশ হিচাপে মুখ্যমন্ত্ৰীয়ে এই আঁচনিৰ হিতাধিকাৰীসকলক ইচ্ছাপত্ৰ প্ৰদান কৰে। মুখ্যমন্ত্ৰীয়ে লগতে সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ পৰা এই আঁচনি ৰূপায়ণ কৰিবলগীয়া অসম খাদ্য আৰু অসামৰিক যোগান লিমিটেডক আঁচনি ৰূপায়ণৰ প্ৰথম কিস্তি হিচাপে 3,30,00,000 টকাৰ এখন চেক প্ৰদান কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে আমিনগাঁৱৰ শৰাইঘাট হ্ৰদৰ উন্নয়নে 7 বিঘা ভূমিক সামৰি লৈছে আৰু এই প্ৰকল্পই শৰাইঘাট হ্ৰদৰ লগতে বৰ্তমানে থকা উদ্যানখনৰো সম্প্ৰসাৰণ ঘটাব। আলাবৈ যুদ্ধৰ স্মাৰকৰ কাম অহা মাহত আৰম্ভ হ'ব বুলি প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ইয়াৰ ফলত সমগ্ৰ অঞ্চলটো আকৰ্ষণীয় পৰ্যটনস্থলীলৈ ৰূপান্তৰিত হ'ব। তেওঁ অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ আৰু বিষয়াসকলক 18-24 মাহৰ ভিতৰত এই প্ৰকল্প দুটাৰ কাম সম্পূৰ্ণ কৰিবলৈ আহ্বান জনায়। ডক্টৰ শৰ্মাই লগতে অঞ্চলটোৰ বৰ্ধিত চাহিদা পূৰণ কৰিবলৈ ৰাজ্য চৰকাৰে কামৰূপ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত এটা আৱৰ্ত ভৱন নিৰ্মাণৰ পৰিকল্পনা কৰিছে বুলি জানিবলৈ দিয়ে। মহাবীৰ লাচিত বৰফুকনৰ 400 সংখ্যক জয়ন্তী উদযাপনৰ লগত সংগতি ৰাখি মুখ্যমন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ দেশৰ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ নিজ নিজ ৰাজ্যৰ বিদ্যালয়ৰ পাঠ্যক্ৰমত অসমৰ ইতিহাসৰ মহান সেনাপতিগৰাকীৰ বিষয়ে এটা অধ্যায় অন্তৰ্ভুক্ত কৰাৰ বাবে অনুৰোধ জনাই পত্ৰ লিখাৰ কথাও তেওঁ ভাষণত উল্লেখ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আপত্তিজনক টুইট কৰাৰ অভিযোগত অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা গুজৰাটৰ বিধায়ক জিগ্নেশ মেৱানীক আদালতে 3 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। কোকৰাঝাৰ আৰক্ষীয়ে বুধবাৰে নিশা গুজৰাটৰ পৰা বিধায়কজনক গ্ৰেপ্তাৰ কৰি কালি অসমলৈ অনাৰ পাছত তেওঁক কোকৰাঝাৰৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ সন্মুখত হাজিৰ কৰোৱা হয়। বিধায়ক শ্ৰী মেৱানীৰ অধিবক্তাই জামিন আবেদন দাখিল কৰিছিল যদিও মুখ্য ন্যায়িক দণ্ডাধীশে এই আবেদন নাকচ কৰে। বিধায়কজনৰ জামিনৰ বাবে অহা সোমবাৰে অসম প্ৰদেশ কংগ্ৰেছে গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন কৰিব। ইয়াৰ বাবে দিল্লী কংগ্ৰেছৰ এটা আইনী দল গুৱাহাটীলৈ আহিব বুলিও প্ৰদেশ কংগ্ৰেছে প্ৰকাশ কৰিছে। লঘু উদ্যোগ ভাৰতীৰ উদ্যোগত তথা অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগ আৰু অতি ক্ষুদ্ৰ ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ মন্ত্ৰালয়ৰ সহযোগত আজি 4-দিনীয়া কাৰ্যসূচীৰে 7ম ভাৰত ঔদ্যোগিক মেলা 2022 আৰম্ভ হ'ব। গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত হ'বলগীয়া এই মেলা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় চৰকাৰৰ ক্ষুদ্ৰ অতি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ মন্ত্ৰালয়ৰ মন্ত্ৰী নাৰায়ণ ৰাণেই উদ্বোধন কৰিব। অনুষ্ঠানত উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীও উপস্থিত থাকিব। অসমৰ কোভিড পৰিস্থিতি ভালেখিনি উন্নত হৈছে আৰু ৰাজ্যখন কোভিডৰ সংক্ৰমণ মুক্ত হোৱাৰ দিশে অগ্ৰসৰ হৈছে। ৰাজ্যত বৰ্তমানলৈকে 7,16,212 জন লোক কোভিডৰ পৰা আৰোগ্য হৈ উঠিছে। সম্প্ৰতি আৰোগ্যৰ হাৰ 98.90% হৈছে। যোৱা 24 ঘণ্টাত কোনো লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰা নাই। ৰাজ্যত বৰ্তমান 6 জন চিকিৎসাধীন কোভিড ৰোগী আছে। ইপিনে ৰাজ্যত এতিয়ালৈকে কোভিড প্ৰতিষেধকৰ 4,44,72,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। ইয়াৰে 2,38,39,000ৰো অধিক প্ৰথম আৰু 2,02,93,000ৰো অধিক দ্বিতীয় পালি হিচাপে দিয়া হৈছে। তদুপৰি বৰ্তমানলৈকে 3,39,467 জন লোকক কোভিডৰ সতৰ্কতামূলক পালি প্ৰদান কৰা হৈছে। একেদৰে ৰাষ্ট্ৰজোৰা কোভিড প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত দেশত বৰ্তমানলৈকে 187,24,00,000ৰো অধিক পালি দিয়া হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি কালিৰ দিনটোতে 16,12,000ৰো অধিক পালি প্ৰতিষেধক প্ৰদান কৰা হয়। তদুপৰি স্বাস্থ্যকৰ্মী, আগশাৰীৰ কৰ্মী আৰু 18 বছৰ বয়সৰ ওপৰৰ হিতাধিকাৰীক এতিয়ালৈ 2,61,00,000ৰো অধিক কোভিডৰ সতৰ্কতামূলক পালি দিয়া হৈছে। কেন্দ্ৰীয় পথ পৰিবহণ তথা ঘাইপথ দপ্তৰ মন্ত্ৰী নীতিন গাডকাৰীয়ে কৈছে যে চৰকাৰে যোৱা 2 মাহত সংঘটিত বৈদ্যুতিক দুচকীয়া বাহনৰ কেইবাটাও দুৰ্ঘটনাৰ তদন্তৰ বাবে এখন বিশেষজ্ঞ সমিতি গঠন কৰিছে। বিশেষজ্ঞ সমিতিয়ে ইয়াৰ কাৰণ বিচাৰি তাক নিৰ্মূল কৰাৰ বাবে পৰামৰ্শ আগবঢ়াব।
শ্ৰীগাডকাৰীয়ে লগতে কয় যে যদি এই সন্দৰ্ভত কোনো কোম্পানীয়ে অৱহেলা কৰাৰ তথ্য পোৱা যায় তেন্তে সেই কোম্পানীক বৃহৎ পৰিমাণৰ জৰিমনা আৰোপ কৰা হ'ব। সকলো ত্ৰুটিপূৰ্ণ বাহন ঘূৰাই ল'বৰ বাবে নিৰ্দেশ দিয়া হ'ব বুলিও তেওঁ লগতে প্ৰকাশ কৰিছে। আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। প্ৰতিযোগিতাত কালি নিশা নবী মুম্বাইৰ ডি ৱাই পাটিল ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত চেন্নাই ছুপাৰ কিংছে মুম্বাই ইণ্ডিয়ানছক 3 উইকেটত পৰাস্ত কৰে। মুম্বাই ইণ্ডিয়ানছে নিৰ্ধাৰণ কৰি দিয়া 156 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি চেন্নাই ছুপাৰ কিংছে নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেট হেৰুৱাই বিজয় সাব্যস্ত কৰে। ইয়াৰ পূৰ্বে চেন্নাই ছুপাৰ কিংছে টছত জিকি প্ৰথমে ফিল্ডিং কৰাৰ সিদ্ধান্ত লয়। কালিৰ এই পৰাজয়ৰ পাছত 5 বাৰৰ আই পি এলৰ খিতাপ বিজয়ী মুম্বাই ইণ্ডিয়ানছ প্ৰতিযোগিতাৰ চলিত শৃংখলাৰ প্ৰথম 7খন খেলতে পৰাজিত হোৱা প্ৰথমটো দল হিচাপে বিবেচিত হৈছে। পঞ্চায়তী ৰাজ দিৱস উপলক্ষে অহা 24 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জম্মুৰ চাম্বা জিলা ভ্ৰমণ কৰিব। এই দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীয়ে জনসাধাৰণক সম্বোধি ভাষণ দিবলগীয়া চাম্বা জিলাৰ পাল্লী গাঁৱত স্থানীয় প্ৰশাসনে এই উদ্দেশ্যে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। উল্লেখযোগ্য যে সংবিধানৰ 370 নম্বৰ অনুচ্ছেদৰ বিলুপ্তিৰ পাছত কেন্দ্ৰীয় শাসিত অঞ্চল জম্মু কাশ্মীৰলৈ প্ৰধানমন্ত্ৰীৰ এয়া প্ৰথমটো ভ্ৰমণ। শ্ৰীমোদীয়ে লগতে কেইবাকোটি টকীয়া ঔদ্যোগিক প্ৰকল্পৰ ভূমিপূজনত অংশগ্ৰহণ কৰাৰ লগতে পঞ্চায়তীৰাজ প্ৰতিষ্ঠানৰ কৰ্মীৰ সৈতে মত বিনিময় আৰু ঔদ্যোগিক বিনিয়োগ মুকলি তথা কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰো আধাৰশিলা স্থাপন কৰিব। সদৌ ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সমিতিৰ প্ৰাক্তন সদস্য অসম জাতীয় দলৰ সক্ৰিয় কৰ্মী তথা জ্যোতিৰূপাৰ প্ৰতিষ্ঠাপক সম্পাদক আৰু আৰ্ট ফেডৰ প্ৰাক্তন উপাধ্যক্ষ অজিত বেজৰ যোৱা নিশা গুৱাহাটীৰ উজান বজাৰৰ বাসগৃহত মৃত্যু হয়। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বেজৰ বয়স আছিল 65 বছৰ। তেওঁ গুৱাহাটী বিহু সন্মিলনী, লতাশিল, দুৰ্গা পূজা সমিতিকে ধৰি বিভিন্ন সামাজিক সাংস্কৃতিক অনুষ্ঠানৰ সৈতেও জড়িত আছিল। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে পুলক গগৈয়ে। ৰাজ্যত অবৈধ কয়লা খনন আৰু ব্যৱসায় সন্দৰ্ভত গঠন কৰা ন্যায়াধীশ বি পি কটকী আয়োগৰ পৰামৰ্শৱলী ৰাজ্য চৰকাৰে গ্ৰহণ কৰাৰ বাতৰি সন্দৰ্ভত দৈনিক অসম কাকতে চি বি আইৰ তদন্তক লৈ সিদ্ধান্ত ল'ব চৰকাৰে শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। অইল ইণ্ডিয়া লিমিটেডৰ হেকাৰ চিনাক্ত হোৱা বুলি এটা বাতৰি আমাৰ অসম কাকতে নাইজেৰিয়াৰ হেকাৰ ৰাছিয়াৰ ভাইৰাছ শিৰোনামেৰে প্ৰকাশ কৰিছে। ৰাজ্যত 24 ঘণ্টাত 3 ঠাইত এনকাউণ্টাৰ হোৱাৰ এটা বাতৰিক দৈনিক জনমভূমি কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। কাকতখনে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি আমিনগাঁৱত লাচিত বৰফুকনৰ জীৱন সম্বন্ধে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিবলৈ দেশৰ প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰা বুলিও এটা বাতৰি প্ৰথম পৃষ্ঠাত স্থান দিছে। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ আজি ভোটগ্ৰহণৰ বাতৰি, গুজৰাটৰ বিধায়ক জিগ্নেশ মেৱানীক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ বাতৰি দ্য আছাম ট্ৰিবিউন কাকতৰ লগতে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়বিলাক কাকতে প্ৰকাশ কৰিছে। দুদিনীয়া ভ্ৰমণসূচীৰে ভাৰতলৈ অহা ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ বাতৰিকো আজিৰ কাকতসমূহে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ৰাজ্যত গোধনৰ অবৈধ ব্যৱসায়ত 1000 কোটিৰ কলা সাম্ৰাজ্য, গৰুৰ চোৰাং বেহাৰ ধন জেহাদীৰ হাতলৈ যায় বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা এটা বাতৰি নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে স্থান দিছে। ৰাজ্যৰ খিলঞ্জীয়া মুছলমানৰ আৰ্থ সামাজিক উন্নয়নৰ বাবে গঠন কৰা উপ সমিতিসমূহে কালি দিছপুৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ হাতত নিজৰ প্ৰতিবেদন দাখিল কৰাৰ এটা বাতৰিক অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে দেশৰ যিকোনো নিৰাপত্তামূলক প্ৰত্যাহ্বানৰ মুখামুখি হবলৈ সম্পূৰ্ণ সাজু হৈ থাকিবলৈ সেনা বিষয়াক নিৰ্দেশ দিয়া বুলি এটা বাতৰি অসমীয়া খবৰ কাকতে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত আন আন বাতৰিৰ ভিতৰত আছে অইলৰ অন্বেষণ আৰু বিকাশ গোটৰ সঞ্চালক হিচাপে ডঃ মানস কুমাৰ শৰ্মাৰ দায়িত্ব গ্ৰহণ, অভিনেতা জ্ঞানেন্দ্ৰ পল্লৱ বৰুৱাৰ বিয়োগ, কণ্ঠশিল্পী তৰালী শৰ্মালৈ ভিতালী দাস সোঁৱৰণী বঁটা প্ৰদান ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন। গুৱাহাটী পৌৰ নিগমৰ 57টা ৱাৰ্ডৰ বাবে আজি পুৱাৰে পৰা ভোটগ্ৰহণ। 8 লাখ ভোটাৰে নিৰ্ণয় কৰিব 197 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। 28 এপ্ৰিলত এদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ, ডিফু আৰু ডিব্ৰুগড়ত কেইবাটাও কাৰ্যসূচী। অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা গুজৰাটৰ বিধায়ক জিগ্নেশ মেৱানীক 3 দিনৰ আৰক্ষী জিম্মালৈ। গুৱাহাটীত আজিৰে পৰা 4দিনীয়া কাৰ্যসূচীৰে 7ম ভাৰত ঔদ্যোগিক মেলা আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত আজি দিল্লী কেপিটেলছ ৰাজস্থান ৰয়েলছৰ মুখামুখি। আমাৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।